এয়াই হৈছে শিল্পী আৰু নৰ্তক নৰ্তকীৰ প্ৰভেদ। অসমত শিল্পীৰ নামত ভুচুং পুহুৰ দপদপনি আৰু দক্ষিণত শিল্পীয়ে লয় জাতি ৰক্ষাৰ পণ। অসমৰ নৰ্তক নৰ্তকী সোপাই বিচাৰে কা, দক্ষিণৰ শিল্পীয়ে কৰে কাৰ বিৰোধিতা। অসমৰ নৰ্তক নৰ্তকীয়ে কাৰ বিৰুদ্ধে এসময়ত ভুচুং পুহৈ আন্দোলন কৰি এতিয়া সমৰ্থন কৰিছে জাতিধ্বংসী কাক। সাংবাদিকৰ বুম দেখি পলায়ন হাৰ্থ্ৰব জুবিনৰ। সমগ্ৰ দেশৰে কা বলবৎ কৰা হ'ল, কিন্তু এতিয়াও হয় সমৰ্থন কৰিছে নহয় কা নিচ্ছুপ হৈ আছে অসমৰ তথাকথিত শিল্পীসকলৰ। কিন্তু বিৰোধিতা কৰি সমগ্ৰ দেশৰে চৰ্চা লাভ কৰিছে দক্ষিণৰ দুই ছুপাৰষ্টাৰ বিজয় আৰু কমল হাছানে। স্মৰণীয় যে কা গৃহীত কৰাৰ সময়ত অসমত আন্দোলনত নামি পৰিছিল অসমৰ তথাকথিত শিল্পী সমাজ। ৰাজপথৰ আন্দোলন খেলপথাৰলৈ লৈ গৈছিল ভুচুং পহু সদৃশ অসমৰ তথাকথিত শিল্পী সমাজে। অসমৰ তথাকথিত শিল্পী সমাজৰ সেই নাটকবাজি পাহৰা নাই অসমৰ জনতাই। সেই নাটকবাজিয়ে প্ৰমাণ কৰিছিল যে অসমৰ তথাকথিত শিল্পীসকল আচলতে নৰ্তক নৰ্তকীহে। মঞ্চত কৰাৰ দৰেই কা আন্দোলনৰ সময়ত খেলপথাৰতকৈ তেওঁলোকে নৰ্তক নৰ্তকীৰ ভূমিকাহে পালন কৰিছিল। সেয়ে কা আন্দোলন স্তম্ভিত হোৱাৰ লগে লগে তাৰে অধিকাংশই নেচ পেলাই চৰকাৰ তথা বিজেপিৰ শিবিৰত পুনৰ চামিল হৈছিল। আৰু যি দুই এক থাকিল তেওঁলোকেও এতিয়া সপোনতে নাটকৰ সংলাপ আওৰা দি কাৰ বিৰুদ্ধে সংলাপ আওৰাহে থাকে। কাৰ বলবৎ হোৱাৰ পাছত সেয়েহে তেওঁলোকৰ নিগনিয়ে গাঁতত সোমাই প্ৰাণ ৰক্ষা কৰাৰ দৰে তেওঁলোকেও সুৰক্ষিত জেগাত লুকাই আছে। অসমৰ ভুচুং পহুৰ দৰে এই নৰ্তক নৰ্তকী সোপাই সুৰক্ষিত জেগাত আত্মগোপন কৰাৰ সময়তে দক্ষিণৰ দুই ছুপাৰষ্টাৰ বিজয় থালাপাতি আৰু কমল হাছানে কাৰ বিৰুদ্ধে সোচ্চাৰ হোৱা দেখা গৈছে। অভিনেতা বিজয়ে কাক বিভাজনকাৰী বুলি অভিহিত কৰি ইয়াক গ্ৰহণযোগ্য নহয় বুলি মন্তব্য কৰিছে। দক্ষিণৰ জনপ্ৰিয় তাৰকাগৰাকীয়ে তামিলনাডুত ডি এম কে চৰকাৰৰ কা কাৰ্যকৰী কৰা নহ'ব বুলি মানুহক আশ্বাস দিবলৈ দাবী জনায়। ছ'চিয়েল মিডিয়া হেণ্ডেলত প্ৰকাশ কৰা এক বিবৃতিত বিজয়ে কয় যে বিভাজনকাৰী ৰাজনীতি অনুসৰণ কৰি ৰূপায়ণ কৰা কাৰ দৰে কোনো আইন গ্ৰহণযোগ্য নহয়। উল্লেখ্য, অতি শেহতীয়াকৈ বিজয়ে তামিজাংগা ভেত্ৰিক কাজাগামৰ এটা ৰাজনৈতিক দল গঠন কৰিছে। অৱশ্যে অভিনেতা বিজয়ৰ দল তামিজাংগা ভেত্ৰিক কাজাগমে 2024ৰ লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা নকৰে। তেওঁ পূৰ্বে ঘোষণা কৰিছিল যে 2026ৰ বিধানসভা নিৰ্বাচন তেওঁৰ দলৰ বাবে প্ৰথম নিৰ্বাচনী ইনিংছ হ'ব। আনফালে প্ৰবীণ অভিনেতা কমল হাছানেও কাৰ বিৰোধিতা কৰিছে। মক্কালনিধি মাৰিয়াম দলৰ প্ৰতিষ্ঠাপক কমল হাছান আৰু অভিনেতা বিজয়ে মঙলবাৰে নাগৰিকত্ব সংশোধনী আইন আৰু ইয়াৰ কাৰ্যকৰীকৰণৰ তীব্ৰ বিৰোধিতা কৰে। হাছানে কা আইনৰ জৰিয়তে কেন্দ্ৰীয় চৰকাৰে সাধাৰণ নিৰ্বাচনৰ পূৰ্বে মানুহক বিভাজিত কৰি সম্প্ৰীতি বিনষ্ট কৰাৰ চেষ্টা চলাইছে বুলিও অভিযোগ উত্থাপন কৰিছে। দক্ষিণৰ এই ছুপাৰষ্টাৰে কা বলবৎকৰণৰ তীব্ৰ বিৰোধিতা কৰাৰ সময়তে অসমৰ নৰ্তক নৰ্তকী সোপাই নিতাল মাৰি শুইহে আছে। আনকি মই থকালৈকে কা আনিব নোৱাৰিব বুলি ডাংকুপ মাৰি ফুৰা জুবিন গাৰ্গো কা বলবৎ কৰাৰ পাছত নিগনিয়ে গাঁতত সোমাই আত্মগোপন কৰাৰ দৰে সুৰক্ষিত জেগাত লুকাইহে আছে। আনকি সাংবাদিকৰ বুম দেখি পলায়ন কৰাও দেখা গৈছে জুবিন গাৰ্গক। কাৰ বিৰুদ্ধে এসময়ত আন্দোলন কৰি ৰাজপথৰ আন্দোলনক খেলপথাৰলৈ নি ভুচুং পহুৰ মিলন ক্ষেত্ৰলৈ পৰ্যবেক্ষিত কৰাসকলে দক্ষিণৰ ছুপাৰষ্টাৰসকলৰ পৰা শিক্ষা ল'বনে, নে জাতিৰ নামত এইসকলে ভুচুং পহুগিৰি কৰিয়েই কটাব? এই প্ৰশ্ন এতিয়া জাতিপ্ৰেমী অসমীয়াৰ মাজত উদ্ৰেক ঘটিছে। নিউজ ডেস্ক ৰিপৰ্ট, নৰ্থ ইষ্ট নাও।